নীলাচলৰ বুকুত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আৰু আমি যিহেতু কামাখ্যা মন্দিৰত আহি উপস্থিত হৈছোঁ। ইতিমধ্যে কামাখ্যা মাৰ দুৱাৰ বন্ধ কৰি দিয়া হ'ল ভক্তসকলৰ বাবে আৰু আমি কামাখ্যা মন্দিৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ। দূৰ দূৰণিৰ পৰা ভক্তগণ আহিছে, দেশী বিদেশী ভক্তগণে ভিৰ কৰিছে কামাখ্যা চৌহদত আৰু আমি কামাখ্যা চৌহদৰ পৰা আপোনালোকক পোনপটীয়াকৈ দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু তেওঁলোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰোঁ। ক'ৰ ক'ৰ পৰা আহিছে আপোনালোকে দেখিবলৈ পাইছে, সাধু সন্যাসীৰে ভৰি পৰিছে কামাখ্যা মাৰ দুৱাৰ আৰু যিহেতু কামাখ্যা মাৰ দুৱাৰ ইতিমধ্যে বন্ধ কৰি দিয়া হ'ল আৰু আমি কামাখ্যা মন্দিৰ চৌহদৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু আপোনালোকে দেখি ধৰিব পাৰিছে দূৰ দূৰৰ পৰা দেশী বিদেশী সাধু সন্যাসীৰ লগতে অগণন ভক্তগণৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে। মা কি অদ্ভুত লীলা হে, হম কেই বৰ্ষো সে লগাতাৰ আতে ৰহে হে, ইয়াহ সাধনা কা এক অলগ হি মহত্ব হে, মাতা কি সাধনা পুৰি শ্ৰদ্ধা সে কৰতে হে আৰু মই তমাম সনাতনীয় ধৰ্মো সে আগ্ৰহ কৰোঁগা কি সভি লোক কম সে কম মাতা কে দৰ্শন কৰণে আয়ে, পূজন কৰে, ই বহুত বহুত শক্তিশালী হে। ধন্যবাদ। নিশ্চয় এনেধৰণে দেশী বিদেশী ভক্তই ভিৰ কৰা দেখিবলৈ পোৱা গৈছে কামাখ্যা মন্দিৰৰ চৌহদ। আপোনালোকে দেখিবলৈ পাইছে দেশী বিদেশী ভক্তই ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে যিহেতু মা কামাখ্যাৰ মন্দিৰৰ দুৱাৰ বন্ধ কৰি দিয়া হ'ল আৰু আমি ভক্তগণৰো মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু কামাখ্যা মন্দিৰৰ পৰা আমি আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ। বাইদেউ ক'ৰ পৰা আহিছে? খুব ভাল লাগছে, আমরা ত্রিপুরা থেকে এসেছি, এই প্রথম এলাম, খুব ভাল লেগেছে। হ্যাঁ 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 পেলি বাড়ি আই। নিশ্চয় আমি কামাখ্যা মন্দিরের চৌহদের পর আপনার পোনপটিয়াকৈ পরিবেশ দেখার চেষ্টা করছো। দিদি গুয়াহাটি আচ্ছা লাগা আচ্ছা লাগা আচ্ছা। নিশ্চয় আৰু আমি কামাখ্যা মন্দিৰৰ চৌহদ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যেন এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে কামাখ্যা মন্দিৰৰ চৌহদ আৰু আপোনালোকক আমি ভক্তগণৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম, দেশী বিদেশী সাধু সন্যাসীৰো মন্তব্য ল'বলৈ চেষ্টা কৰিম। বিহাৰ বেগুচৰাই বহুত আচ্ছা, বহুত বহুত সুন্দৰ ব্যৱস্থা হয় চৰকাৰৰ তৰফ, বহুত আচ্ছা ব্যৱস্থা হয়। মা তো বিশ্ব কি চূড়ামণি মাতা হয় और इस बार तो बहुत ही प्रशासन के दृष्टिकोण से देखा जाए तो अप टू डेट व्यवस्था है। जॉब और नहीं नहीं मंत्र सर्वा बाधा विरण मुक्तो धन धान सुधानित मनुष्यो मत प्रसाद ना भविष्य न संशय भविष्य न संशय भविष्य न संशय बहुत अच्छा। विश्व की चूड़ामणि माता है, इतनी सेंसिटिव माता विश्व में नहीं है। हाँ हाँ कितने बार बोलना चाहिए, 108 बार, 100 जितना हो। परा साधु सन्यासी सब आ है मार कामना कामना लेके ने मार दरबार आता है मार उसर जी कामना करे सबरे पूरा है। आमी आशीर्वाद करू आमर किन्ना रखरा है, आमी एटु बिसरु जे मार उसर जी कामना लय है मानु सबरे कामना टू पूरा होक। आमी एटु बिसरु आमर किन्ना रखरा है पूरा शांतिर कारणे पूरा भारतवर्षर कारणे शांति বানাই রাখে, তার কারণে আমি কিন্নার রাখা উপরত হয় আমার কিন্নার রাখরা বহাও, আমি সেইটো কারণে আমার কিন্নার হেরিটু বেশি আটে কিন্নার রাখরাটু হয় যে সেইটো কারণে আমার কিন্নার সমাগমটু বেশি। আর আমি সবারে প্রার্থনা করু যে যি মনে যি কামনা করে আহে সবারে সেই কামনা পূরা হোক। মা বল জয় মা কামাখ্যার জয়। I am from Haridwar, I am Naga Sadhu, Nath Yogi Sadhu from Haridwar, I am Acharya. माता कामाख्या के दरबार में सभी से अनुरोध किया जाता है कि सुख शांति और सच्चे लगन और भावना से जो भी मनोकामना आप इच्छा प्रकट करोगे माता हमेशा उसको आपको आशीर्वाद देगी। और ये असम एक पवित्र धरती है, असम पे आने के विदेश से दूर दूर से लोग आते हैं इधर माता कामाख्या के दर्शन करने के लिए, और सभी शांति बना कर रखे और माता के दर्शन करें। हर हर महादेव, जय श्री राम। जय मां। हैदराबाद से, हैदराबाद से। हाँ 19 ईयर्स से आ रहे, माँ का कृपा है, बुलाते रहते, बस इसकी शक्ति आप परम पा रहे हैं,
संसार में जो ऊर्जा वाइब्रेशन जिसको नहीं मिलता वो मैं सारे भक्तों से बोलता हूँ कि मैं यहाँ आए और अपने अपने वाइब्रेशन माँ से ज्वाइन करके आप अपना अपना जो भी अनसक्सेसफुल जो लाइफ में थे उसको सक्सेस करके जाइए। অগণন ভক্তগণৰ ভিৰ হৈছে মা কামাখ্যাৰ ওচৰত আশীৰ্বাদ লৈছে সকলোৱে বিচাৰিছে নিজৰ ঘৰখনৰ মংগল হওক দেশখনৰ মংগল হওক সমাজখনৰ মংগল হওক আৰু প্ৰত্যেকে এনেধৰণে ভক্তৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকে মাৰ ওচৰত আশীৰ্বাদ বিচাৰিছে ক'ৰ পৰা আহিছা বিহাৰ চে আয়ে হে পাটনা চে আয়ে হে মা কামাখ্যা কা বহুত মহিমা হয় আৰু ইনকি মহিমা সে পুৰে देश में महान है। सभी जगह से लोग आते हैं माँ कामाख्या के दर्शन के लिए और ये अम्बुबाची मेला माँ आद्रा नक्षत्र के प्रत्येक वर्ष 22 जून को ही स्टार्टिंग होता है और माँ का पट बंद रहता है। इसमें दूर दूर से श्रद्धालु लोग आते हैं और अपनी कामना पूर्ति के लिए माँ की पूजा या अर्चना करते हैं। लाखों श्रद्धालु लोग आकर के माँ की परिक्रमा लगाते हैं। निश्चय কামাখ্যা মন্দিৰৰ পৰা আমি আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ। নীলাচলৰ বুকু এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে, অগণন ভক্তগণ আহিছে, প্ৰত্যেকে আশীৰ্বাদ বিচাৰিছে মাৰ ওচৰত, যিহেতু ইতিমধ্যে মাৰ দুৱাৰ বন্ধ কৰি দিয়া হ'ল। আৰু আমি ভক্তগণৰ পৰা মন্তব্য লোৱাৰ চেষ্টা কৰিম, যিহেতু দূৰ দূৰণিৰ পৰা অসংখ্য ভক্তগণ অহা দেখিবলৈ পোৱা গৈছে, সাধু সন্ন্যাসী অহা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। माँ के बारे में बोलने का तो कोई कुछ नहीं है, माँ के बारे में क्या बोल सकते हैं। माँ तो माँ ही है, ये तो जगत जननी है और कामाख्या तो ये ऐसा एक पीठ है, ये सारा विश्व ब्रह्मांड में ये सबसे बड़ा शक्तिपीठ है। 10 महाविद्या का स्थान यहाँ पर है, तो इसके बारे में बोलने का हमारा तो कोई हिम्मत ही नहीं है। माँ तो माँ ही है, सब लोग अच्छा रहे, खुश रहे, ये प्रकृति ठीक रहे, सब कुछ अच्छा रहने से सब कुछ ठीक हो जाएगा। ठीक है, निश्चय নীলাচলৰ বুকুৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু সাধু সন্ন্যাসীৰো আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ, যিহেতু দূৰ দূৰণিৰ পৰা আহিছে দেশী বিদেশী সাধু সন্ন্যাসীয়ে ভিৰ কৰিছে এতিয়া কামাখ্যাৰ বুকু। আৰু আমি আপোনালোকক নীলাচলৰ পৰা পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ। প্ৰত্যেকে মাৰ ওচৰত আশীষ লোৱা দেখিবলৈ পোৱা গৈছিলে কিছু সময় পূৰ্বে আৰু যিহেতু ইতিমধ্যে মাৰ দুৱাৰ বন্ধ কৰি দিয়া হ'ল আৰু বাহিৰৰ পৰা ভক্তগণে আশীৰ্বাদ লোৱা দেখিবলৈ পোৱা গৈছে, অসংখ্য ভক্তগণে এতিয়া ভৰি পৰিছে কামাখ্যাৰ মন্দিৰ আৰু আমি আপোনালোকক পোনপটীয়াকৈ কামাখ্যা মন্দিৰৰ পৰা পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু তেওঁলোকৰো আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ, যিহেতু দেশী বিদেশী ভক্তগণৰ লগতে সাধু সন্ন্যাসীৰো ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ পৰা আমি পোনপটীয়াকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিম। দিদি আপ কহাঁ সে হে? হম কলকাতা সে হে। আকার কেসা লাগা? বহুত আচ্ছা লাগ রহা হে আপকো। হর সাল আতি হে আপ লোগ? হ্যাঁ, হম লোগ হর সাল আতে হে। হম কলকাতা সে আয়ে হে माई के मंदिर में, बहुत अच्छा लग रहा है। सब मतलब सब साल आते हैं, इस साल भी आए हैं, बहुत अच्छा लग रहा है। हाँ, और इधर आके जो जो कुछ भी मन से बोलेगा वो ही पाएगा। और माता का आशीर्वाद के ऊपर कुछ नहीं है। नमस्ते, जय माता। নিশ্চয়, আৰু আমি আপোনালোকক কামাখ্যা মন্দিৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ। আপোনালোকে দেখিয়ে ধৰিব পাৰিছে হাজাৰ হাজাৰ ভক্তগণ আহিছে, দূৰ দূৰণিৰ পৰা আহিছে, অসমৰ ভিন্ন প্ৰান্তৰ পৰাও ভক্তগণ অহা দেখিবলৈ পোৱা গৈছে, বিভিন্ন ঠাইৰ পৰা আহিছে ভক্তগণ আৰু তেওঁলোকৰ পৰা আমি পোনপটীয়াকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ, যিহেতু সকলোৱে বিশ্বাস কৰে মা কামাখ্যা মন্দিৰত আহিলে মনৰ আশা পূৰণ হয়, মাৰ আশীৰ্বাদ পালে মনৰ আশা পূৰণ হয়। আৰু তেওঁলোকৰ পৰা আমি সাধু সন্ন্যাসীৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। মই কৈলাশনাথ অঘোৰপীঠ মই তাৰাপীঠ চে হওঁ। यहाँ हम रुकेंगे, मेला तो रहेंगे, मेला के बाद भी हम रहेंगे, जुलाई महीने का 4 तारीख तक हम रहेंगे इधर में। हमारी बाबा उत्तर प्रदेश लखनऊ से, तो माता कामाख्या के दर्शन करने आए बाबा लोग इधर में अब थोड़ा पूजा करेंगे तो बढ़िया यात्रा चल रहा है। माता कामाख्या का दरबार सच्चा है, इधर में सब लोग यात्रा पे आता है, माता कामाख्या का चमत्कार है इधर में। जय माता, जय बाबा भोलेनाथ गुरु गोरखनाथ। বাবা 4 দিন রুকেগা চলা যায়গা ফিরে আসে। নিশ্চয়, আমি কামাখ্যা মন্দিরের পর আপনার মনপটিয়া কই পরিবেশটু দেখার চেষ্টা করছো। আপ কহাঁ সে আয়ে? হ্যাঁ জি, কহাঁ সে আয়ে? হম হরিয়ানা সে আয়ে বাবা জি। হ্যাঁ জি, হরিয়ানা। বহুত আচ্ছা লাগা, হর বরস আতে হ্যায় বাবা জি, আর হর বরস মা কি কৃপা পাতে হ্যায়,
उनके ध्यान के लिए आते हैं बाबा जी। अच्छा लगा बाबा जी का, अच्छा व्यवस्था है सब चीज़ का। নিশ্চয় আমি ভক্তৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু বাবাৰ আমি মন্তব্য লোৱাৰ চেষ্টা কৰিলোঁ। ক'ৰ পৰা? মই নাৰেঙ্গী ফৰেষ্ট গেট। কেনেকুৱা লাগিছে? ভাল লাগিছে, খুব স্পিৰিচুৱেলছ হয়, চবেই ইমান মানে ৰিলিজিয়াছ হয়, ভাল লাগিছে। একচুৱেলি যোৱাবাৰ আহিছিলোঁ কিন্তু আধাৰ কাৰণে যাব নোৱাৰিলোঁ, বিৰাট ভিৰ হয়, চ' এবাৰ পাৰিলোঁ। বাবা মধ্যপ্ৰদেশ বহুত আচ্ছা লাগা, পহলি বার আয়া হুম। আবি এই 26 তক রুকুঙ্গা, মাতা রানী কা পহলি বার উনকি প্রেরণা বনি মে আয়া, আর লোকো কে সুনা ভি থা কি জো কম আখা জাতা হ্যায় উসকে দুখ দারিদ্র চলে জাতে হ্যায়, তো মানে সোচা কি এক বার আজমায়া যায়, ক্যোকি লোক বলতে হ্যায় না তন্ত্র চলে না মন্ত্র, না রহে দুখো কা ডেরা, কামাখ্যা সহারা হো তেরা, জয় মাতা দি। নিশ্চয় আমি আপোনালোকক কামাখ্যা মন্দিৰৰ পৰা পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ, আৰু আপোনালোকে পৰিৱেশটো দেখিয়ে ধৰিব পাৰিছে, হাজাৰ হাজাৰ ভক্তৰ আগমন হৈছে, প্ৰত্যেকে আহিছে মা কামাখ্যা দেৱীৰ ওচৰত আশীৰ্বাদ ল'বলৈ, আৰু ইতিমধ্যে যিহেতু মা কামাখ্যাৰ মূল দুৱাৰ বন্ধ কৰি দিয়া হৈছে আৰু প্ৰত্যেকে মা কামাখ্যাৰ মাৰ ওচৰত তেওঁলোকে আশীৰ্বাদ ল'বলৈ আহিছে, আৰু আপোনালোকে দেখি ধৰিব পাৰিছে হাজাৰ হাজাৰ ভক্তগণ হৈছে, যিহেতু কেৱল অসমৰেই নহয় দেশ বিদেশৰো ভক্তৰে ভৰি পৰিছে এতিয়া কামাখ্যা মন্দিৰ, আৰু আমি ভক্তৰ পৰা পোনপটীয়াকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে তেওঁলোকে, আৰু যিহেতু প্ৰত্যেকে মাৰ কামাখ্যা আশীৰ্বাদ বিচাৰিছে, বাইদেউ ক'ৰ পৰা আহিছে? আমি কাইলিপাৰা। ঠিকেই, ভালে লাগিছে। নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে যিহেতু দেশী বিদেশী সাধু সন্যাসীৰ লগতে অগণন ভক্তগণৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে। শ্রদ্ধা বিশাল কহাঁ সে বিহার সে আয়া হ্যাঁ বহুত আচ্ছা লাগা দু দিন হো গয়া দু দিন দু দিন বহুত শ্রদ্ধা আর বিশ্বাস হ্যাঁ সদিও সে হ্যাঁ ঠিক হ্যাঁ নিশ্চয় যেহেতু আমি কামাখ্যা মন্দিৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাৰ চেষ্টা কৰিছোঁ, অগণন ভক্তৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে, সাধু সন্যাসীৰে ভৰি পৰিছে কামাখ্যা মন্দিৰ, আৰু দেশ বিদেশী সাধু সন্যাসীও অহা দেখিবলৈ পোৱা গৈছে, যিহেতু প্ৰত্যেকে আশা কৰিছে মা কামাখ্যা মন্দিৰত আহিছে তেওঁলোকে মাৰ আশীৰ্বাদ বিচাৰিছে, আৰু যিহেতু ইতিমধ্যে মূল দুৱাৰ বন্ধ কৰি দিয়া হৈছে।